নমস্কাৰ সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এইটো ভিডিঅ'ত তোমালোকৰ এই বৰ্ষৰ এইচ এছ ফাইনেল এক্সামিনেশ্যনৰ বাবে পাঁচটা হাণ্ড্ৰেড পাৰ্চেণ্ট কমন ৰিপৰ্ট ৰাইটিঙৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰে যিকোনো এখন ৰিপৰ্ট ৰাইটিং এই বৰ্ষৰ এক্সামত আহিবই চ' তোমালোকৰ বাবে ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে তোমালোকে ভালকৈ চাবা यहाँ प्रथम क्वेशनस दिशा अस आ एंड आइटनेस टूए रोड एक्सीडेंट इन हुई ए स्कूल गोयिंग बो वा स्किल्ड एंड मे पेजार्स वेर इंजर्ड एज ए प्रेस रिपोर्टर अब आसाम ट्रिब्यून राइट ए रिपोर्ट अबाउट द एक्सीडेंट इन हंड्रेड टू वान ट्वेंटी फाइव वर्ड्स यूर आई एस आर सन्जय और नाइव क्वेशनस तो धरने दी पे यू आर आइटनेस टू ए रोड एक्सिडेंट इन हुई से स्कूल गोयिंग बय व स्किल्ड एंड मेनी पेसेजार्स वेर इनजोर्ड एज ए प्रेस रिपोर्टर इन इंग्लिश डेली रटे रिपोर्ट एबाउट द एक्सिडेंट इन एबाउट हंड्रेड टू वन टुएंटी फाइव वर्ड्स यू आर नीटूर सौरभ ইয়াতে দুয়োটা কুৱেশ্যনছ দেখিবলৈ যদিও একে একে ইয়াতে দুটা পইণ্টৰ ডিফাৰেন্স আছে প্ৰথম ৰিপৰ্টখন তোমালোকক দ্য আছাম ট্ৰিবিউনলৈ লিখিব দিছে আৰু দ্বিতীয় ৰিপৰ্টখন তোমালোকক ইংলিছ দেল্লীলৈ লিখিব দিছে আৰু ইয়াতে নামবোৰ পৰিৱৰ্তন হৈছে অৰ্থাৎ প্ৰথমটোত আই এছ আৰ সঞ্জয় এছ আৰ দ্বিতীয়টোত নিতু আৰু সৌৰভ আছে এই দুয়োটাই ডিফাৰেন্স সেই সম্পূৰ্ণ ৰিপৰ্টখন একেই ইয়াতে কৈছে যে তুমি এজন পদ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী য'ত এজন বিদ্যালয়ত যোৱা ল'ৰাৰ মৃত্যু হয় আৰু বহু যাত্ৰী আহত হয় দ্য আছাম ট্ৰিব্যুনৰ প্ৰেছ ৰিপৰ্টাৰ হিচাপে এৰ পৰা এশ পঁচিছটা শব্দত দুৰ্ঘটনাটোৰ বিষয়ে তোমাক এখন ৰিপৰ্ট লিখিব দিছে আৰু তোমালোকৰ যিসকল ল'ৰা হয় তেওঁলোকে সঞ্জয় লিখিবা আৰু যিসকলে ছোৱালী হয় তেওঁলোকে আই এছ আ লিখিবা অৰ্থাৎ ক'ৰবাত পদ দুৰ্ঘটনা হোৱা তুমি দেখিছা আৰু তোমাক এজন আছাম ট্ৰিবিউনৰ প্ৰেছ ৰিপৰ্টাৰ হিচাপে ধৰি লয় সেই পদ দুৰ্ঘটনাটোৰ বিষয়ে লিখিব দিছে আৰু প্ৰথম কুৱেশ্যনটো দ্য আছ ট্ৰিবুউনালৈ লিখিব দিছে আৰু দ্বিতীয় কুৱেশ্যনছটোত ইংলিছ ডেইলীলৈ লিখিব দিছে এইখিনিয়ে ডিফাৰেঞ্চ দুয়োটা কুৱেশ্যনৰ মাজত ছ' একজামত যদি তোমালোকক এই কুৱেশ্যনটো চেঞ্জ কৰি দিয়ে তেতিয়াহ'লে ইয়াতে দুটাই পইণ্ট চেঞ্জ কৰিব দ্য আছাম ট্ৰিবিউনটো হয়তো তোমালোকক সলাই দিব পাৰে আছাম ট্ৰিবিউনৰ জেগাত বেলেগ দিব পাৰে নাইবা ইয়াতে নামটো চেঞ্জ কৰি দিব পাৰে ছ' এইখিনিয়ে চেঞ্জ কৰিব একজামত চেঞ্জ কৰি দিলে তোমালোকে এইটো চাই ল'বা কালৈ লিখিব দিয়ে আৰু নাম দুটা কি দিয়ে ইয়াৰে এঞ্চাৰটো মই তোমালোকক দি থৈছোঁ ইয়াৰে পি ডি এফ ফাইলসমূহ মই টেলিগ্ৰাম চেনেলত দি দিম তাত গৈ তোমালোকে লিখি ল'বা চ' এনচাৰত তোমালোকে দেখিবলৈ পাইছা ষ্টাফ ৰিপৰ্টাৰ আই এছ আই দ্য আছাম ট্ৰিবিউন অৰ্থাৎ এইখিনিয়ে তোমালোকৰ চেঞ্চ হ'ব এক্সামত যদি এইটো সলাই দিয়ে নামটো কি দিলে তোমালোকে চাই ল'বা আৰু কালৈ ৰিপৰ্টখন লিখিব দিয়ে সেইটো তোমালোকে চাই ল'ব ইয়াৰে এনচাৰটো তোমালোকে টেলিগ্ৰাম চেনেলত গৈ চাই ল'বা তাত মই পি ডি এফ ফাইলসমূহ প্ৰভাইড কৰি দিম তাৰপিছত ইয়াতে কুৱেশ্যন নম্বৰ টুটো হৈছে ইউ হেভ উইটনেছ এ ট্ৰেইন এক্সিডেণ্ট হুৱেৰ দা ডেল্লী বাউন গুৱাহাটী এক্সপ্ৰেছ ডিলাইট ৰাই টি ৰিপৰ্ট ইন হাণ্ড্ৰেড টু ওৱান টুৱেণ্টি ফাইভ ৱৰ্লছ টু বি পাবলিছ ইন এন ইংলিছ ডেইলি অফ গুৱাহাটী ইউ আৰনাৰ টু কৈছে যে তুমি এখন ৰেল দুৰ্ঘটনাৰ সাক্ষী হৈছে য'ত দিল্লী অভিমুখী গুৱাহাটী এক্সপ্ৰেছ লাইন চুত হৈছিল গুৱাহাটীৰ এখন ইংৰাজী দৈনিকত প্ৰকাশিত হব লগা এশৰ পৰা এশ পঁচিছটা শব্দত এটা ৰিপৰ্ট লিখা তুমি অৰুণ বা অনিমা অৰ্থাৎ তোমাক ইয়াতে কৈছে যে তুমি এখন ৰে'ল দুৰ্ঘটনাৰ সাক্ষী হৈছে অৰ্থাৎ ক'ৰবাত ৰেল দুৰ্ঘটনা হোৱা তুমি দেখিছা আৰু গুৱাহাটীৰ এখন ইংৰাজী দৈনিকত প্ৰকাশিত হ'ব লগা তোমাক সেই ৰিপৰ্টখন লিখিব দিছে ইয়াৰে আনচাৰটো ইয়াতে ধুনীয়াকৈ দিয়া আছে তোমালোকে এইটোও পি ডি এফ ফাইলত পাই যাবা কুৱেশ্যনছ নাম্বাৰ থ্ৰীটোলৈ আগবঢ়াৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট তোমালোকৰ যদি কোনোবাই এই চেনেলটোত নতুনকৈ আহিছা বা প্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে এতিয়া এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অলপ প্ৰেছ কৰি থৈ দিয়া কিয়নো দুহেজাৰ চৌব্বিছ বৰ্ষৰ এইচ এছ ফাইনেল এক্সামিনেশ্যনৰ বাবে মই সকলো ছাবজেক্টৰে কমপ্লিটেভ ফ্ৰিটিয়ে প্ৰিপেৰেশ্যন কৰাই আছোঁ এইটো চেনেলৰ যোগেদি আৰু ইম্পৰ্টেণ্ট পি ডি এফ ফাইলসমূহ দি আছোঁ ছ' তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা খুবেই হেল্পফুল হ'ব এতিয়াহে কুৱেশ্যনছ নামৰ থ্ৰীটোলৈ ইয়ৰ স্কুল কলেজ হেড ৰিচেণ্টলি চেলিব্ৰেটেড ক্লিননেছ উইক অৰ্গেনাইজ এ নাম্বাৰ অফ প্ৰগ্ৰামছ এণ্ড কম্পিটিটিচনছ ৰাইট এ ৰিপৰ্ট ইন এবাউট ওৱান টুৱেণ্টি ফাইভ ৱৰ্ড টু বি পাব্লিছ ইন এ লোকেল নিউজ পেপাৰ কুৱেশ্যনছ নাম্বাৰ থ্ৰীটোত কৈছে যে তোমাৰ বিদ্যালয় বা মহাবিদ্যালয়ে শেহতীয়াকৈ কেইবাটাও কাৰ্যসূচী আৰু প্ৰতিযোগিতা আয়োজন কৰাৰ উপৰিও পৰিচ্ছন্নতা সপ্তাহ উদযাপন কৰিছে স্থানীয় বাতৰি কাকত এখনত প্ৰকাশিত হ'ব লগা প্ৰায় এশ পঁচিছটা শব্দত এটা ৰিপৰ্ট লিখা ছ' ইয়াতেও এন্সাৰটো দিয়া আছে এইটো তোমালোকে পি ডি এফ ফাইলত পাই যাবা অৰ্থাৎ টেলিগ্ৰাম চেনেলত টেলিগ্ৰাম চেনেলৰ লিংক ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত বা কমেণ্ট বক্সত দিয়া থাকিব তাৰপিছত কুৱেশ্যন নম্বৰ ফ'ৰটো হৈছে ইউ ৰিচেণ্টলি ভিজিটে ছাম ফ্লাড এফেক্টেড এৰিয়াছ অফ ধেমাজি ডিষ্ট্ৰিক্ট এজ এ প্ৰেছ ৰিপৰ্টাৰ এন ইংলছ ডেইলী ৰাইটে ৰিপৰ্ট অন দা ফ্লাড ছিটুৱেচন ইন হাণ্ড্ৰেড টান টুৱেণ্টি ফাইভ ৱৰ্ড ইউ আৰ আমৰৰ নিটো কুৱেশ্যনছ নাম্বাৰ ফ'ৰটোত কৈছে যে তুমি অলপতে ধেমাজি জিলাৰ কিছুমান বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিছা এখন ইংৰাজী দৈনিকৰ প্ৰেছ প্ৰতিবেদক হিচাপে বান পৰিস্থিতিৰ ওপৰত এশৰ পৰা এশ পঁচিছটা শব্দত এটা ৰিপৰ্ট লিখা তুমি অমৰ বা নীটো তোমালোকৰ যিসকলে ল'ৰা হয় তেওঁলোকে অমৰ লিখিবা আৰু যিসকলে ছোৱালী হয় তেওঁলোকে নীটো লিখা ছ' ইয়াতেও এন্সাৰটো দিয়া আছে তোমালোকে টেলিগ্ৰাম চেনেলত পাই যাবা এতিয়া আহ একেবাৰে শেষটো কুৱেশ্যন লয় ইউ আৰ গোপালৰ অনিতা অব গভ হায়াৰ ছেকেণ্ডাৰী স্কুল কৰিমগঞ্জ ইয়াৰ স্কুল হেজ অৰ্গেনাইজ এ ব্লাড ড'নেশ্যন কেম্প অন দ্য এছিয়েচন অফ ইটছ গ'ল্ডেন জুবুলী চেলিব্ৰেচন ৰাট এৰিপৰ্ট ইন হাণ্ড্ৰেড টু ৱান টুৱেণ্টি ফাইভ ৱৰ্ড এজ এন এডিটৰ ফৰ ইয়ৰ স্কুল মেগাজিন অন দিছ উইলি এক্লেইমড এক্টিভিটি কুৱেশ্যন নম্বৰ ফাইভটোত কৈছে তুমি কৰিমগঞ্জৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গোপাল বা অনীতা তোমাৰ বিদ্যালয়ে সোণালী জয়ন্তী উদযাপন উপলক্ষে এটা ৰক্তদান শিবিৰৰ আয়োজন কৰিছে এটা বহলভাৱে প্ৰশংসিত কাৰ্যকলাপৰ ওপৰত তোমাৰ বিদ্যালয়ৰ আলোচনী সম্পাদক হিচাপে এশৰ পৰা এশ পঁচিছটা শব্দ এখন ৰিপৰ্ট লিখিব লাগে চ' ইয়াৰে এনচাৰটো ইয়াতে ধুনীয়াকৈ দিয়া আছে তোমালোকে সকলোবোৰ কুৱেশ্যন এনচাৰ পি ডি এফ ফাইলত পাই যাবা টেলিগ্ৰাম চেনেলত ছ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে আছিল তোমালোকে যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম বন্দে মাদৰম